কৃষ্ণ জয় গুরু শঙ্কর শ্রদ্ধার পুরোহিত সমস্ত আজি অজামিল উপাখ্যানের তৃতীয় ভাগ পাঠ ব্যাখ্যা আমি আগবঢ়াবর বাবে এয়া আপনাসমূহৰ চৰণত সেৱা আগবঢ়াইছো। মহাপুরুষ গুরুজনাই ছবি চন্দরে এভাগী উপদেশ আমালৈ আগবঢ়াইছে। উপদেশ ভাগের পাঠ আর ব্যাখ্যার আজি আমি অনুষ্ঠান ভাগের আরম্ভণি করব বিচাৰিছো। ইটো মহাভাগত শুনিলাহা সভাসদ দারুণ দুর্ঘুর জমলোক আয়ু যায় আলে যাবে কেতিক্ষণে ধরৈকালে জমপুরে আবে কেন। হে সভাসদ সকল, এই মহাভাগত তোমালোকে শুনিলা, জমলোকর দারুণ বর্ণনার কথাও তোমালোকে শুনিলা। গতিকে আয়ু যায় আলে যাবে কেতিক্ষণে ধরৈকালে জমপুরে আবে কেন। আয়ু যায় আলে যাবে, আলে যালে মানে ভাবুতে চিন্তুতে বা এলাহ। আয়ু অর্থটি আমাক সময়ের কথা বুঝাইছে। প্রহ্লাদে সোঁৱৰাই দিছে, মনুষ্যর আয়ু সত সংখ্যাত অর্ধেক বিফলে যায় জানিবা নিজাত। আমার আয়ু 100 বছর, অর্ধেক বিফলে যায় জানিবা নিজাত। 100ৰ আধা 50 বছর। এই 50 বছর অযথা গল, কি করতে বলে নিদ্রা। নিদ্রা মানে কি? নিদ্রা শব্দতে যদিনো টোপনি বুঝাইছে, আমি কিন্তু এতিয়া এনেভাবেহে আগবঢ়াব লাগিব শাস্ত্রীয় ব্যাখ্যাত, যে নিদ্রা মানে টোপনি নহয়, এই নিদ্রাটোৱে এলাহক বুঝাইছে। আর তাকে কৈছে আয়ু যায় আলে যাবে, ভাবুতে চিন্তুতে আলস্যত আমার সময়বিলাক গৈ আছে। গতিকে আমি এলাহ ত্যাগ করব লাগিব। কলির পরম ধর্ম জানা হরি নাম, জানিয়া আলস্য তেজি বোলা নাম। এলাহ ত্যাগ করব লাগিব। শিশু অবস্থার পরাই হরি কথার প্রতি আমি কর্ণপাত করব লাগিব। হরিচরণ সেবা করিবর বাবে অভিভাবক বা পিতৃ মাতৃয়ে বা আমি অভিভাবক সকলেও নিজ সন্তানক এই উপদেশ দিব লাগিব। প্রহ্লাদে উপদেশ দিছিল এনেদরে, হেনজানী শিশু হব এরিয়ান কর্ম করিও কুমার কালে ভাগবত ধর্ম। আন কর্মবিলাক কোনবিলাক? খেলা ধূলা, অযথা ঘুরি ফুরা। শিশুর মন সদায় পবিত্র, শিশু অবস্থাত যি শিক্ষা দিয়া হব সেয়া চিরস্থায়ী হব। অসমীয়াত এভাগ কথা আছে, কুমলীয়া বাঁহডাল ভাঁজ লগাবলৈ সহজ। এতিয়া কুমলীয়া মনটোৱে হৈছে শিশু অৱস্থাৰ মনটো, সেইকাৰণে কোৱা হয় শিশুকালটোক এটা উজ্জ্বল সময় বুলি কোৱা হয়। এটা কবিতা আমি পাইছিলোঁ, অ মোৰ প্ৰিয় ল'ৰা উপদেশ ধৰা, কায় বাক্য মনে তুমি বিদ্যা শিক্ষা কৰা, বিদ্যা শিক্ষা কৰিবৰ এইহে সময়, ধেমালিত কাল হৰা উচিত নহয়, এতিয়া কটালে কাল ধেমালিত হানি বিদ্যাধন উপার্জন করিবা কাহানি। সুন্দর কথা কৈছে, প্রথমে নার্জিতং বিদ্যা, দ্বিতীয়তে নার্জিতং ধনম, তৃতীয়তে নার্জিতং পুণ্যম, চতুর্থে কিং কিয়তে। আমি প্রথমে যদি বিদ্যা অর্জন নকৰোঁ, আর এই বিদ্যা অর্জন কৰিবলৈ হলে আমি এলাহ ত্যাগ কৰিব লাগিব। এই পরম বিদ্যা হৈছে ভক্তি। গতিকে আমি ভগবন্তৰ প্ৰতি আমাৰ যিটো আসক্তি, হৰিকথা ভকতৰ সংগৰ প্ৰতি আমাৰ যিটো আসক্তি বা শ্ৰদ্ধা, এয়া আমি শিশু অৱস্থাৰ পৰাই আহৰণ কৰিব লাগিব। আমি অভিভাৱক অভিভাৱিকাসকলে আমাৰ সন্তানসকলক সেই চিন্তাটো দিব লাগিব। আজিৰ শিশু কাইলৈ দেশৰ নাগৰিক, সুস্থ এজন মানৱ,
সুস্থ এজন নাগৰিক হ'বলৈ হ'লে চিন্তা কৰ্ম প্ৰেৰণাও আমাৰ সুস্থ হ'ব লাগিব। যিহেতু আমাৰ সংস্কৃতি কৃষ্ণ সংস্কৃতি, আমি ভাৰতীয় সনাতন ধৰ্মত কৃষ্ণ সংস্কৃতিৰ জৰিয়তে আমি যদি হৃদয়ত কৃষ্ণক স্থিত কৰাব পাৰোঁ, আমাৰ চিন্তা সদায় কৃষ্ণময় হ'ব, আনন্দৰে পৰিপূৰ্ণ। মানৱ জীৱনৰ বুনিয়াদটো হৈছে শিশুকাল, যুৱকাল আৰু বৃদ্ধকালটো হৈছে ইয়াৰ ধাৰাবাহিকতা। আমি যদি শিশু অৱস্থাত এই সৎকথা, হৰি কথা, আলাপ আলোচনা সময়ৰ মাধ্যমেদি আগ নবঢ়াওঁ, তেতিয়া আমি কেতিয়া বঢ়াওঁ? কোনোবাই ক'ব পাৰে যে সেয়া বৃদ্ধসকলৰ বৃদ্ধ বয়সত কৰা কাম, কেতিয়াও নহয়। অভ্যাস কৰিব লাগিব, অভ্যাসটো স্বভাৱ, স্বভাৱটো চৰিত্ৰত পৰিণত হ'ব। মই শিশু অৱস্থাত অভ্যাস কৰিব লাগিব, আমি শিশু অৱস্থাত অভ্যাস কি কৰিলোঁ, ধূলিয়ে বালিয়ে সকলো শৈশৱ কাল ক'ব কেনো আৰু আহিল যৌৱন কাল, গৃহস্থি সংসাৰত চৌষষ্ঠি জঞ্জাল, হৰি ভোজি বানো হেৰা পুন কাল। শিশু অৱস্থাত যদি আমি নগৰিলোঁ, যুৱ অৱস্থা আমাৰ যেতিয়া হৃদয়লৈ আহিব তেতিয়া আমি হৰিক ভজনা কৰিব পাৰিমনে? কেতিয়াও নোৱাৰিম। কিয়? শিশু অৱস্থাত আমি তাক অভ্যাস নকৰিম, ফলত কি হ'ল, বিষয় সংসাৰত আসক্তি হ'ল, ঘৰ সংসাৰ বাঢ়িল, চৌষষ্ঠি জঞ্জালত সোমাই পৰিল, ঈশ্বৰৰ প্ৰতি আসক্তি কিন্তু তেতিয়াও নাহিল। ক'ব যে বৃদ্ধ বয়সত ঈশ্বৰৰ নাম ল'ম, কিন্তু বৃদ্ধ বয়সত যেতিয়া কাণেৰে নুশুনা হ'ম, চকুৰে নেদেখা হ'ম, খোজকাঢ়ি যাব নোৱাৰিম, বিভিন্ন সমস্যাই দেখা দিব, তেতিয়া কিন্তু আত্ম অনুশোচনাত কান্দিব লাগিব। কি ৰাম নাম অৱস্থাত তেওঁ প্ৰয়োগ কৰিব নোৱাৰিব, আত্ম অনুশোচনা কৰিব। কেতিয়া? যেতিয়া পু বোৱাৰীয়ে অনাদৰ কৰিব, অশ্ৰদ্ধাৰে যেতিয়া আহাৰ খাবলৈ দিব তেতিয়া আত্ম অনুশোচনাত ভুগিব। এৰি অহা শিশু অৱস্থাৰ কথা মনলৈ আহিব, এৰি অহা যৌৱনকালটোৰ কথা মনলৈ আহিব, যিটো অৱস্থাত বল, বীৰ্য, পৰাক্ৰম, সমস্ত চৈতন্য শক্তি আছে, সেই অৱস্থাত কিন্তু হৰিভক্তিক প্ৰাধান্য দিয়া নহয়, বিষয়সুখক প্ৰাধান্য দিয়া হয়। ল'ৰা তিৰোতা ঘৰ সংসাৰৰ চিন্তনত কাম আগবঢ়াই নিয়া হয়, কিন্তু হৰি কথা পিছ পেলাই থোৱা হয়, তাৰে ফল এতিয়া ভুগিব লাগিছে। নিজৰ পু বোৱাৰীয়ে যেতিয়া অনাদৰ কৰিব, কেনেকুৱা অনাদৰ কৰিব? ভাগৱতৰ তৃতীয় স্তম্ভত কৈছে, পুষী বেন পাৰ বুঢ়া খাই বে মাহ এভুকি কাৰণে বুঢ়া মৰিয়া। পুহিব নোৱাৰ, ঘৰ সংসাৰ চলাব নোৱাৰ, খাই খাই বহিছ শুইছ, এইবোৰ কি কাৰণে বুঢ়া মৰিয়া নাযাস? মই এতিয়াও মৰিব জনা নাই। অতি আদৰৰ পু বোৱাৰীয়ে এয়া আমাক অৱস্থা কৰিব, যদি আমি হৰি ভক্তি বিমুখ হৈ সংসাৰ কৰোঁ। আৰু কেনেকুৱা কথা ক'ব, এহি পুৰি খৰ্গ পানী বুনয় অন্নমুঠি দিয়া বোলে বুঢ়া মৰ, কেনেকৈ খাবলৈ দিছে,
অন্নমুঠি দিয়া বোলে বুঢ়া মৰমৰ, ইয়াকে খা আৰু মুখখনেৰে ভুতভুতাই থাকিব, খা আৰু তই ম, কিমান অনাদৰ। তথাপি কিন্তু বিষয়ী লোকজনে বিষয় ত্যাগ কৰিব নিবিচাৰে, আৰু বিষয় ত্যাগ কৰি হৰিভক্তি সুখো ল'ব নাজানে। কিয়? তেওঁৰ আগৰ এৰি অহা স্তৰসমূহত তাক অভ্যাস বা প্ৰয়োগ কৰা নাছিল। সেইকাৰণে শাস্ত্ৰত উল্লেখ কৰিছে সেই ব্যক্তিজনৰ কথা কেনেদৰে, বুঢ়া বলধক যেন গৃহস্থে নান্দৰে তাকো ভাৰ্যা পুত্ৰ সবে সেহি মত কৰে। বলতটো বুঢ়া হলে গৃহস্থই যেনেদৰে আদৰ নকৰে, তদ্ৰুপ আমাক বুঢ়া বলতটোৰ লগত তুলনা কৰিছে। যিজন বিষয়ী লোক, যিজন হৰিভক্তি বিমুখ লোক, সেইজনক বুঢ়া বলধৰ লগত তুলনা কৰি শাস্ত্ৰই কৈছে যেনেদৰে গৃহস্থই আদৰ সাদৰ নকৰে, অতি মৰমৰ পুবোৱাৰীয়েও সেই ব্যক্তিজনক সেই অৱস্থাটো কৰিব, ভক্তিহীন ব্যক্তিজনক। সেইকাৰণে আমাক কৈছে আয়ু যায় আলে যালে, সময় কিন্তু গৈ আছে, কেতিক্ষণে ধৰি কালে, কাল মানে সময়, অন্তকে কেশত আছে ধৰি জানি ডাকি বোলা হৰি হৰি। গুৰুজনে আমাক সোঁৱৰাই দিছে অন্ত অৰ্থাৎ কালে আমাক ধৰিয়ে আছে, কোনদিনা আমাক লৈ যাব তাৰ কোনো স্থিৰতা নাই, সময় থাকোঁতে আমাক কৃষ্ণ নাম ল'বলৈ কৈছে। কি যি কাৰ্যে আকুল মন ইটো ভাৰ্যা পুত্ৰ ধন, নাতেক তাতেক সবে মায়া, তিলেকে সংযোগ হৈ তিলপতে কিছুনি চঞ্চল মেঘৰজন ছায়া। আমাক সোঁৱৰাই দিছে এই বিষয়খনতে বুজি নাথাকিবা, হয় আমি সংসাৰী লোক, সংসাৰ কৰিম, ল'ৰা তিৰোতা ঘৰ সংসাৰৰ দায়িত্ব আমাৰ আছে, আমি সেইখিনিৰ কথা ভাবিম, কিন্তু পৰ্যাপ্তভাৱে তাতেই মজি থাকিলে নহ'ব। যি কাৰ্যে আকুল মন, আমাৰ মনটো ক'ত আকুল? ইটো ভাৰ্যা পুত্ৰ ধন, ভাৰ্যাগৰাকীৰ কাৰণে মোৰ মনটো আকুল, মোৰ পুত্ৰ, মোৰ ধন, মোৰ জন, এইবিলাকৰ প্ৰতি মোৰ মন আকুল। নাতেক তাতেক সবে মায়া, এই সকলোবিলাকক নাতেক আৰু তাতেক বুলি কৈছে, এই আছে এই নাই, তিলেকে সংযোগ হৈ, তিলকতে কিছু নহয়, কেতিয়াবা সংযোগ হয় কেতিয়াবা বিয়োগ হৈ যায়, চঞ্চল মেঘৰ যেন ছায়া। কিমান সুন্দৰ বৰ্ণনা দিছে। গতিকে অস্থায়ী অশ্বাশ্বত বিষয় সুখ সম্বন্ধত আমাক মজি থাকিবলৈ হাক দিছে, কাৰণ এই পুত্ৰ এই ভাৰ্যাও মোৰ নহয়। সেইকাৰণে শিৱই নাৰদক সোঁৱৰাই দিছিল, কৈৰ পুত্ৰ ভাৰ্যা ভাই বাস্তৱত কিছু নাই, কৈৰ পুত্ৰ ভাৰ্যা ভাই বাস্তৱত কিছু নাই, আক লাগি উপকৰ কেনে, আগত কিং কৰে ধৰি লৈ যাই বেলিলা কৰি চাই ৰৈব তবধনে, তোমাৰ সন্মুখতে যমৰ কিং কৰে ধৰি লৈ যাব, পুত্ৰ ভাৰ্যা ধন এই সকলো মিছা, কোন কাৰ মৰমৰ কোন কাৰ চেনেহৰ, চকুৰ চিনাকি দুদিনৰ, অসীমৰ ৰূপ তৃষ্ণা অসীমত মাৰ যাব ছিগি যাব জৰি মৰমৰ। বা পাই সমস্ত আমি আজিলৈ পাঠ ব্যাখ্যা ইমানতে সামৰণি মাৰিলোঁ। পৰৱৰ্তী পৰ্যায়ত আমি উপদেশৰ শেষৰ যিখিনি আমাৰ পাঠ ব্যাখ্যা আগবঢ়াম, অজানিত অপৰাধ আপোনাৰ সবে নিজ গুণে মাৰ্জনা কৰি আমাক কৃপা মিলাব, অপৰাধ বিনাশন কৃষ্ণ।